हेलो फ्रेंड्स की खबर आपनालोकर आशा करूँ निश्चय भाल। तो आज मैं आपनालोকক देखाम केनेকৈ घरत सोलार फिटिंग करिब। तो चाওক এইটো আছে আমাৰ সোলাৰ আৰু এইটো আছে ইয়াৰ বেটাৰী। তো এইখিনি মই আজি আপোনালোকক কেনেকৈ ফিটিং কৰিব গোটেইখিনি দেখাই আছো। তো ভিডিওটো শেষলৈকে চাই থাকিব। আৰু এই সোলাৰ পেনেলটো আমাৰ এইটো ঘৰৰ ওপৰত নাৰাখিম, তো আমি এইটো ঘৰৰ ওপৰত ৰাখিম। তো হো তাত লৈ যাব লাগিব সোলাৰ পেনেলটো ওপৰত। তো ওপৰৰ পৰা লগাই ঘৰৰ ভিতৰত বেটাৰীটো লগাই আৰু কনভাৰ্টাৰ লগাম। তো গোটেইখিনি দেখাই আছো। তো ভিডিওটো শেষলৈকে চাই থাকিব। তো এইটোৱে হৈছে কনভাৰ্টাৰ। চাওক ইয়াত সোলাৰৰ অপচন দিয়া আছে আৰু এইটো বেটাৰী, এইটো কনভাৰ্টাৰ। তো এতিয়া এইটোক আনবক্সিং কৰিম। এতিয়া মামৰ ধৰিছে চাওক, বহুত দিনৰ পৰা একো আনবক্সিং কৰা হোৱা নাই। তো এইটো আনবক্সিং কৰিম এতিয়া। তো চাওক হৈ গৈছে। এইটোৱে হৈছে কনভাৰ্টাৰ। ইয়াত লিখা আছে কি কি চলাব পাৰিম। তো এইটোৱে হৈছে মেইন মাল। চাওক ইয়াত লিখা আছে 12 ভোল্ট ডিসি কনভাৰ্টাৰ আৰু এইটো 200 ওয়াটৰ হয়। 200 ওয়াট সাপ্লাই দিব। ইয়াৰ পৰা ডাইৰেক্ট দুটা মোবাইল চাৰ্জ কৰিব পাৰিম। 5.2 ভোল্টে চলাব। আৰু এইটো আছে সুইচ আৰু পিছপিনে আছে ইনপুট আৰু আউটপুট। এই দুটা ডাইৰেক্ট ব্যাটাৰীত লগাব লাগিব এই দুটা। আৰু ইয়াৰ পৰা ডাইৰেক্ট 220 ভোল্ট কারেন্ট সাপ্লাই হ'ব আউটপুট এই দুটা। তো এতিয়া আমি এই কনভাৰ্টাৰটো ব্যাটাৰীত লগাম। চাওক তো চাওক এইপিনে পুরা মস্ত রোদ আৰু স্যান্ডেল পিন্ধি উঠিছো চালত। তিনপাত বহুত গৰম হৈছে আৰু সোলাৰ পেনেলটো চাওক এনেকৈ ৰাখিছো। তো এইপিনেৰ পৰা সূৰ্য ওলাব, সূৰ্য ওলাইয়ে ইয়াত পোহৰ পৰিব আৰু যেতিয়া সূৰ্য মাৰ যাব চাওক ইয়াতে পৰিব। মানে আপোনাৰ ইচ্ছা মতে আপুনি এইটো ভালকৈ বহাই ল'ব। তো এতিয়া এই তারটো ঘৰৰ ভিতৰত এনেকৈ ফুটাৰে সোমাই দিম। তো এইটো হৈছে আমাৰ সোলাৰৰ তার। চালৰ পৰা এইটো নামি আহিছে তারটো। আৰু এইটো হৈছে প্লাস, এনেকৈ চিহ্ন দি ৰাখিছো এইটো। আৰু এইটো হৈছে বেটাৰী, বেটাৰীৰ এইটো হৈছে প্লাস আৰু প্লাসটো এনেকৈ চিহ্ন দি ৰাখিছো। আৰু এতিয়া এইটো হৈছে কনভাৰ্টাৰ, কনভাৰ্টাৰটো ইয়াত ৰাখিম। আৰু এইটো প্লাগ লগাইছো এনেকৈ। তো ইয়াত দুটা বোর্ড লগাই লৈছো। এইটো হৈছে এই কলা তারটো হৈছে এইটো ডাইৰেক্ট মেইন লাইন। আৰু এইটো কনভাৰ্টাৰৰ বাবে এইটো এক্সট্ৰা বোর্ড লগাই লৈছো। এইটোৰ পৰা চাওক এনেকৈ প্লাগ এটা লগাই লৈছো। এই প্লাগটো আমি কনভাৰ্টাৰৰ আউটপুটত লগাই দিম। এইটো চাওক এইটো লগাই দিলো কনভাৰ্টাৰৰ আউটপুটত। আৰু কনভাৰ্টাৰৰ যেটো প্লাস আছে এই প্লাসটো আৰু সোলাৰৰ প্লাস আৰু ব্যাটাৰীৰ প্লাস একেলগত কৰি দিম। এইটো হৈছে ব্যাটাৰী মাইনাস, এইটো তার হৈছে ব্যাটাৰী মাইনাস আৰু এইটো হৈছে সোলাৰৰ মাইনাস আৰু এইটো হৈছে কনভাৰ্টাৰৰ মাইনাস। তো আমি এতিয়া এই তিনিটা একেলগত লগাই দিম। তো চাওক এনেকৈ তিনিটা লগোৱা হৈ গল। আৰু এতিয়া ইয়াত ব্ল্যাক টিপ লগাই দিম। তো এতিয়া আমি এই এক্সট্ৰা বোর্ডটো ইয়াত লগাই দিম। আৰু এই সুইচটো টিপি দিয়াৰ লগে লগে এটো অন হৈ যাব। চাওক এটো অন হৈ গৈছে। আৰু এতিয়া আমাৰ বাল্ব বিলাক কারেন্টত চলি আছে। আৰু এইটো খুলি ইয়াত দিলে চাওক বাল্বটো বন্ধ হৈ গল। আৰু এতিয়া এইটো দিয়াৰ লগে লগে চালু হৈ যাব। চাওক চাওক বাল্ব জ্বলি উঠিছে। আৰু এইটো এতিয়া চাওক ডাইৰেক্ট কনভাৰ্টাৰৰ পৰা চলি আছে। চাওক তো কনভাৰ্টাৰটো ইনভাৰ্টাৰৰ নিচিনা নহয়। কারেন্ট গুচি গলে আপোনাক এইটোৰ পৰা যদি কারেন্ট থাকে এইটোত খুলি এইটোত লগাই দিব লাগিব। আৰু কারেন্ট গুচি গলে এইটো খুলি এইটোত কনভাৰ্টাৰটোত লগাই দিব লাগিব। আৰু ইনভাৰ্টাৰৰ নিচিনা কারেন্ট গলে অটো কাট হৈ কনভাৰ্টাৰত নচলে। এইটো ইনভাৰ্টাৰত চলিব, কনভাৰ্টাৰত তেনেকৈ নচলে। এনে কিন্তু বাল্ব জ্বলাবৰ বাবে এইটো ঠিকই আছে।
আপুনি এইটোৰ পৰা বাল্ব জ্বলাব পাৰিব, মোবাইল চাৰ্জ কৰিব পাৰিব, তেনেকুৱা বস্তু চলাব পাৰিব, কিন্তু ডাঙৰ সিলিং ফেন তেনেকুৱা ফেন চলাব নোৱাৰিব। তো এইটোৱে আছিল আজিৰ ভিডিঅ'। তো ভিডিঅ'টো কেনে পালে কমেণ্টত ক'ব, আৰু এনেকুৱা ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।